আৰু স্বাগতম বাতৰি মাজলৈ সোণাৰু ফুলৰ নান্দনিক পৰিৱেশ উত্তৰ গুৱাহাটীৰ লেঙাত থোপাথোপে লাগিছে এতিয়া সোণাৰু ফুলৰ নয়নাভিৰাম দৃশ্য বন্দী হৈছে কেমেৰাত আমি দৃশ্য দেখুৱাইছো আপোনালোকক আৰু এই পৰিৱেশ আমাক আৰু অধিক দেখুৱাব আমাৰ সাংবাদিক দিগন্ত বৰদলৈয়ে অসমৰ প্ৰকৃতিৰ বুকুত এতিয়া বিভিন্ন ধৰণৰ ফুলে জাতিষ্কাৰ কৰি তুলিছে ইয়াৰ পৰিৱেশ আৰু তাৰ মাজতে মই বৰ্তমান উপস্থিত আছোঁ উত্তৰ গুৱাহাটীৰ নিকটৱৰ্তী লেঙা গাঁৱত আৰু লেঙা গাঁৱৰ এক সুন্দৰ পৰিৱেশ মই দেখুৱাবলৈ যত্ন কৰিছোঁ এডাল সুন্দৰ সোণাৰু ফুল আৰু সোণাৰু গছৰ যি সুন্দৰ পৰিৱেশ মই এই পৰিৱেশ দেখুৱাই আছোঁ ইতিমধ্যে হালধীয়া হৈ পৰিছে উত্তৰ গুৱাহাটীৰ নিকটৱৰ্তী লেঙা গাঁও আৰু লেঙা গাঁৱৰ এই সুন্দৰ পৰিৱেশ মই দেখুৱাই আছোঁ যে অসমৰ প্ৰকৃতিৰ বুকুত এতিয়া বিভিন্ন ধৰণৰ ফুলে জাতিষ্কাৰ কৰি তুলিছে ইয়াৰ পৰিৱেশ আৰু তাৰ মাজতে মই লেঙাৰ এই সুন্দৰ পৰিৱেশ দেখুৱাই আছোঁ আৰু মোৰ লগত বৰ্তমান উপস্থিত আছে অসমৰ এগৰাকী উদীয়মান কণ্ঠশিল্পী কেশৱ দাস মই কেশৱৰ লগত কথা পাতিব বিচাৰিছোঁ যে যি সোণাৰুৰ যি হালধীয়া ৰং এই হালধীয়া ৰঙে তোমাৰ মনত কেনেধৰণে চুই যায় এইখিনিতে নিউজ লাইভ চেনেলটিৰ জৰিয়তে সমূহ অসমবাসীলৈ শ্ৰদ্ধা আৰু সেৱা জনাইছোঁ সঁচাকৈ সোণাৰু ফুৰিলে আমাৰ সঁচাকৈ বহুত ভাল লাগে আমি আবেলি হ'লে সোণৰ তলত আহি কিনে সংগীত চৰ্চা কৰোঁ যিটো মনোমোহা পৰিৱেশ আমি সোণৰ তলত বহি পাওঁ সেইটো হয়তো আমি ষ্টুডিঅ'টো পোৱা নাযায় গান ৰেকৰ্ডিং কৰিলে চব ভাল লাগে আমাৰ বহুত সদায় আহা নেকি হয় নিশ্চয় আবেলি হ'লে আমি আহি যাওঁ অকলে আহা নে আৰু কোনোবা আমাৰ লগত ভণ্টিহঁত আছে ভাইটিহঁত আছে আমি আহি যাওঁ আবেলি হ'লে গান গাবৰ কাৰণে ইয়াতে আৰু এই মুহূৰ্তত কাৰোবাৰ গান মনলৈ আহিব নেকি এইখিনিতে এতিয়া জুবিনদাৰ গীত এটি মনলৈ আহিছে চ' গাই দিছোঁ ফুলে সোণাৰু হালধীয়া চিঙি লং লাগি যায় ভোলা নাজি তৰা ধুনীয়া মোহনীয়া ধৰি লং লাগি যায় ফুলে সোণাৰু হালধীয়া চিঙি লং লাগি যায় ভোলা নাজি তৰা ধুনীয়া মোহনীয়া ধৰি লং লাগি যায় মোৰ আৰু এনেধৰণে অসমৰ উদীয়মান শিল্পী কেশৱৰ মুখত এনেধৰণে সোণাৰু ফুলৰ গীত শুনিবলৈ পোৱা গৈছে তাৰ মাজতে মোৰ লগত আছে আন এগৰাকী অসমৰ উদীয়মান কণ্ঠশিল্পী কেনেকুৱা লাগিছে এই সোণাৰু ফুলৰ মাজত থাকি কেনেকুৱা লাগে ভাল লাগে সোণাৰু ফুল সঁচাকৈ বহুত ভাল লাগে সোণাৰু ফুলৰ হালধীয়া ৰং যিটো হালধীয়া ৰং আছে সেইটোৱে আমাৰ মনত শান্তি জগায় আৰু আহোঁ আমি ইয়াতে সদায় আবেলি কেশৱ দাহঁতৰ লগত গান গাবলৈ গান ইয়াতে চৰ্চা কৰা নেকি হয় ইয়াতে গান এতিয়া কাৰোবাৰ গান মনলৈ আহিব নেকি গীত গাওঁ এইখনি গাঁও বুকুৰ আপুনি ইয়াতে দেখোঁ নতুন সপোন কোনে জুমি চাই জুৰিৰ দাপোন সুৰৰ ভাজত সাজোন কাচোন এই গাঁও আপোন এই গাঁও নিচেই আপোন আৰু এনেধৰণেই সোণাৰুৰ হালধীয়া ৰঙে সুন্দৰ কৰি তুলিছে উত্তৰ গুৱাহাটীৰ নিকটৱৰ্তী লেঙাৰ পৰিৱেশ